হামাস ইজৰাইলৰ যুদ্ধ আৰু হঠাৎ ইউটাৰ্ণ আমেৰিকাৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ হঠাৎ ইউটাৰ্ণ এই যুদ্ধক লৈ আৰু যাৰ বাবে এতিয়া গাজা সীমান্তত থমকি ৰবলগীয়া হৈছে ইজৰাইল ডিফেন্স ফৰ্চৰ 3 লক্ষাধিক সেনা হাজাৰ হাজাৰ টেংক যুদ্ধাস্ত্ৰ এই মুহূৰ্তত থমকি ল'বলগীয়া হৈছে গাজা সীমান্তত কাৰণ যিকোনো মুহূৰ্তত সীমান্তৰে গাজা সীমান্তৰে স্থলপথেৰে আক্ৰমণৰ বাবে উদ্যত হৈ আছিল ইজৰাইল ডিফেন্স ফৰ্চ চৰকাৰৰ সেউজ সংকেতৰ বাবে ৰৈ আছিল ইজৰাইল ডিফেন্স ফৰ্চ চৰকাৰী সেউজ সংকেত লাভ কৰিলেই হামাছৰ ওপৰত গাজা ষ্ট্ৰীপত জঁপিয়াই পৰিবলৈ উদ্যত হৈ আছিল 3,61,000 সেনা কিন্তু এতিয়া লক্ষ লক্ষ সেনাই সীমান্তত থমকি ৰবলগীয়া হৈছে হঠাৎ ইউটাৰ্ণ মাৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে হামাছ ইজৰাইলৰ যুদ্ধই 11টা দিন অতিক্ৰম কৰিলে 11টা দিনত ভৰি দিলে এই যুদ্ধখনে আৰু তাৰ মাজতে আহিছে এই ডাঙৰ খবৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে শেহতীয়াকৈ মন্তব্য কৰিছে যদিহে স্থলপথেৰে আক্ৰমণ কৰে গ্ৰাউণ্ড অপাৰেশ্যন কৰে ইজৰাইলে সেয়া হ'ব অত্যন্ত এটা ভুল এটা মহাভুল ইজৰাইলৰ বাবে যদি স্থলপথেৰে আক্ৰমণ কৰি গাজা দখল কৰে সেয়া হ'ব ইজৰাইলৰ বাবে মহাভুল এনেদৰে স্থিতি স্পষ্ট কৰিছে শেহতীয়াকৈ আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে যি সময়ত আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকীয়ে যুদ্ধৰ সূচনা হোৱাৰ লগে লগেই 8 বিলিয়ন মাৰ্কিন ডলাৰেৰে সাহায্য আগবঢ়াইছিল যি সময়ত এখনৰ পিছত আনখন যুদ্ধ জাহাজ অস্ত্ৰ পৰিবাহী পৰমাণু অস্ত্ৰ পৰিবাহী যুদ্ধ জাহাজ পৰ্যন্ত প্ৰেৰণ কৰিছে গাজা সীমান্তলৈ আমেৰিকাই তেনে সময়তে হঠাৎ ওলোটা খৰ মাৰিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে যিয়ে এতিয়া বিশেষ তাৎপৰ্য বহন কৰিছে কাৰণ এই যুঁজখন আগবাঢ়ি এতিয়া থমকি ৰাবলগীয়া হৈছে আমেৰিকাৰ এই স্থিতিক লৈ কাৰণ আমি দেখুৱাইছিলোঁ আপোনাক কেনেদৰে গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে অৱৰুদ্ধ কৰি লৈ 3 লক্ষাধিক সেনাৰ সমাৱেশ ঘটাই গাজা সীমান্তত গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু হৈ আছিল ইজৰাইল ডিফেন্স ফৰ্চ কিন্তু এই পৰিকল্পনা হঠাৎ যেন ক'ৰবাত জ্যোতি পৰিবলগীয়া হ'ল আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে কৈছে যদিহে স্থলপথেৰে গাজা ষ্ট্ৰীপত আক্ৰমণ কৰা হয় তেতিয়াহ'লে গাজাত থকা শ শ হাজাৰ হাজাৰ নিৰীহ পেলেষ্টাইনীয়ে প্ৰাণ হেৰুৱাব লাগিব এয়া হ'ব এটা সম্পূৰ্ণ অমানৱীয় পদক্ষেপ যি অমানৱীয় পদক্ষেপৰ তীব্ৰ বিৰোধিতা কৰিছে এই মুহূৰ্তত আমেৰিকাই হামাছ উৎখাত কৰাৰ নামত যাতে কোনো এজন নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া নহয় সেই দিশটোৰ প্ৰতিও এই মুহূৰ্তত গুৰুত্ব প্ৰদান কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰই কাৰণ জো বাইডেনে কৈছে যদিহে এনেকুৱা ধৰণৰ আক্ৰমণ চলোৱা হয় তেতিয়াহ'লে হাজাৰ হাজাৰ পেলেষ্টাইনী নিৰীহ পেলেষ্টাইনীয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ব পাৰে বিগত সপ্তাহৰ শুকুৰবাৰৰ দিনটোত ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছিল যে গাজাত থকা 11 লাখ লোকক উত্তৰ গাজা ত্যাগ কৰিবলৈ যিকোনো মুহূৰ্তত স্থলপথেৰে আক্ৰমণ কৰা হ'ব আৰু যাৰ বাবে উত্তৰ গাজা খালী কৰিবলৈ পেলেষ্টাইনী নাগৰিকসকলক নিৰ্দেশ দিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে সমান্তৰালকৈ ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে কাৰণ যুদ্ধৰ 9টা দিনত আকাশমাৰ্গেৰে ইজৰাইলে কৰা আক্ৰমণত গাজা ষ্ট্ৰীপৰ যিমান ক্ষতি হৈছে তাতকৈ 10 গুণে বেছি ক্ষতি হ'ব যদিহে স্থলপথেৰে আক্ৰমণ কৰে গাজা ষ্ট্ৰীপত গতিকে তেনেস্থলত হাজাৰ হাজাৰ পেলেষ্টাইনী লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ব পাৰে এই আশংকা প্ৰকাশ কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে আৰু সেইবাবেই এই মানৱীয় পদক্ষেপ গ্ৰহণ কৰাৰ পৰা বিৰত থাকিবলৈ ইজৰাইলক দাবী জনাইছে জো বাইডেনে বা ইজৰাইলক পৰামৰ্শ আগবঢ়াইছে যোৱা শুকুৰবাৰে দিয়া নিৰ্দেশনাৰ পাছতে 11 লাখ লোকক যেনেদৰে গাজা ষ্ট্ৰীপ ত্যাগ কৰিবলৈ নিৰ্দেশ দিছিল তাৰ মাজত নিজৰ প্ৰাণৰ মমতাত 6 লক্ষাধিক লোকে ইতিমধ্যে উত্তৰ গাজা ত্যাগ কৰিছিল যিয়ে যেনেদৰে পাৰে ট্ৰাক ট্ৰেক্টৰত উঠি হ'লেও তেওঁলোকে ত্যাগ কৰিছিল গাজাৰ উত্তৰ অংশ কাৰণ এই উত্তৰ অংশতে আছে হামাছৰ বৃহৎ প্ৰভাৱ হামাছৰ বৃহৎ আন্তঃগাঁথনি আৰু যাৰ বাবে এই হামাছ নিষেধ কৰিবৰ বাবে অহৰহ আকাশমাৰ্গেৰে আক্ৰমণ চলাই আছিল ইজৰাইল ডিফেন্স ফৰ্চে আৰু তাৰ সমান্তৰালকৈ স্থলপথেৰে যুদ্ধৰ বাবে সাজু হৈ আছিল হাজাৰ হাজাৰ টেংক তাত সাজু কৰি তোলা হৈছিল লগতে যুদ্ধাস্ত্ৰ তাত মজুত কৰি ৰখা হৈছিল 3,61,000 সেনা বাহিনী তাত মোতায়েন কৰা হৈছিল সীমান্তত কিন্তু আজি থমকি ৰবলগীয়া হ'ল পিছ হুহুকি যেন আহিবলগীয়া হৈছে এই মুহূৰ্তত এটা পৰিস্থিতি ইজৰাইল ডিফেন্স ফৰ্চৰ বাবে আমেৰিকাৰ শেহতীয়া স্থিতিক লৈ
বিগত সাত দিন ধৰি স্থলপথেৰে আক্ৰমণ কৰিবলৈ বিগত সাত দিন ধৰি গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু হৈ আছিল বা অপেক্ষা কৰি আছিল ইজৰাইল ডিফেন্স ফৰ্চ সীমান্তত। কিন্তু এই অপেক্ষা হয়তো আৰু কিছু দীঘলীয়া হ'ব আমেৰিকাৰ এই স্থিতিক লৈ। কিন্তু প্ৰশ্ন হৈছে, কেৱল মানৱীয় দিশৰ প্ৰতি লক্ষ্য ৰাখিয়ে আমেৰিকাই এই স্থিতি গ্ৰহণ কৰিলে নে ইয়াৰ অন্তৰালত আন কিবা কাৰণো থাকিব পাৰে? যদি চোৱা হয়, শেহতীয়াকৈ ইৰাণে ভাবুকি প্ৰদান কৰিছে ইজৰাইলক। আত্মৰক্ষাৰ এই যুঁজখন যদি ক্ষান্ত নকৰে ইজৰাইলে, তেতিয়াহ'লে ইয়াৰ পৰিণাম ভয়ংকৰ হ'ব। অন্য এটা সীমান্তত, অন্য এটা ফ্ৰণ্টত ইজৰাইল সন্মুখীন হ'ব লাগিব যুদ্ধৰ। ইৰাণে বাৰে বাৰে সকীয়াই আহিছে এই কথা। ইৰাণৰ বিদেশ মন্ত্ৰীগৰাকীয়ে সকীয়নি দিছে দেওবাৰে পুনৰবাৰ। লগতে ৰাষ্ট্ৰসংঘৰ মজিয়াতো ইৰাণৰ স্থায়ী প্ৰতিনিধিয়ে হুংকাৰ প্ৰদান কৰিছে, যুদ্ধ বন্ধ কৰিবলৈ, অন্যথা পৰিণাম ভয়ানক হ'ব। ইৰাণৰ এই সকীয়নিৰ পাছতে ইজৰাইলে আশংকা প্ৰকাশ কৰিছিল যে ইৰাণে ছিৰিয়াৰ ফালৰ পৰা আক্ৰমণ কৰিব পাৰে। ইতিমধ্যে ইজৰাইলে প্ৰকাশ কৰিছে যে এটা তথ্য যে ইতিমধ্যেই ইৰাণৰ ফালৰ পৰা বহু অস্ত্ৰ শস্ত্ৰ ছিৰিয়ালৈ প্ৰেৰণ কৰা হৈছে, যাৰ বাবে ছিৰিয়াৰ বিমান ঘাটিও বিমানেৰে আকাশমাৰ্গেৰে ধ্বংস কৰা হৈছে। এলেপ্পো নামৰ বিমানবন্দৰ অকামিলা কৰি তুলিছে ধ্বংস কৰি, এই আশংকা প্ৰকাশ কৰিয়ে ইজৰাইলে। ঠিক তেনেদৰে মধ্যপ্ৰাচ্যৰ বহুকেইখন মুছলমান দেশে খঙত উঠলি আছে ইজৰাইলৰ বিৰুদ্ধে। গাজা ষ্ট্ৰীপত কৰা এই আক্ৰমণৰ বিৰুদ্ধাচৰণ কৰি মধ্যপ্ৰাচ্যৰ কেইবাখনো মুছলিম দেশে ইতিমধ্যে ইজৰাইলৰ বিৰুদ্ধে যথেষ্ট আক্ষেপ প্ৰকাশ কৰিছে, বিক্ষোভ প্ৰকাশ কৰি আছে, খঙত অগ্নিশৰ্মা হৈ আছে, খঙত উঠলি আছে মধ্যপ্ৰাচ্যৰ এই মুছলিম দেশসমূহে। তাৰ মাজতে চীনেও শেহতীয়াকৈ নিজৰ স্থিতি প্ৰকাশ কৰি সকীয়াই দিছে ইজৰাইলক। আত্মৰক্ষাৰ যুঁজৰ সকলো সীমা চেৰাই গৈছে ইজৰাইলে, ইয়াৰ পৰিণাম ভয়াৱহ হ'ব। বৰ্তমানৰ প্ৰতিক্ৰিয়া, বৰ্তমানৰ পৰিস্থিতি বুজি ইজৰাইল পিছুৱাই অহাটো উচিত, এনেদৰে সকীয়নি প্ৰদান কৰিছে চীনে। গতিকে এনেকুৱা পৰিস্থিতিত এতিয়া চীনৰ শেহতীয়া স্থিতিক লৈও কিছু হয়তো আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে, যাৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰই এনেকুৱা ধৰণৰ এটা স্থিতি গ্ৰহণ কৰিবলৈ বাধ্য হ'ল, যাৰ বাবে স্থলপথেৰে আক্ৰমণ নকৰিবলৈ হকা বধা দিবলৈ বাধ্য হ'ল আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে। কাৰণ যি সময়ছোৱাত সকলো ফালৰ পৰা সহায় সহযোগিতাৰ কথা ঘোষণা কৰি আহিছে আমেৰিকাই, যি সময়ত সন্ত্ৰাসবাদী নিপাত যোৱাৰ বাবে আমেৰিকাই বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰি আছে, হামাছক উৎখাত কৰাৰ যি আত্মৰক্ষাৰ যুঁজ বুলি সম্পূৰ্ণ সমৰ্থন আগবঢ়াইছে ইজৰাইলক আমেৰিকাই, তেনে সময়তে এই আক্ৰমণ স্থলপথৰ এই আক্ৰমণত হকা বধা দিবলৈ বাধ্য হ'ল আমেৰিকা। কাৰণ চীনৰ শেহতীয়া স্থিতিয়ে কিছু আতংকিত কৰিছে নেকি আমেৰিকাক, যাৰ বাবে কেৱল মানৱীয় দিশটোৰ সমান্তৰালকৈ এনে কিছু দিশ চালি জাৰি চাই এই মুহূৰ্তত এই স্থিতি প্ৰকাশ কৰিছে, এক প্ৰকাৰ এটা ইউ টাৰ্ণ লৈছে আমেৰিকা যুক্তৰাষ্ট্ৰই। যুদ্ধৰ আজিৰ দিনটোলৈ যদি চোৱা হয়, এই পৰ্যন্ত কেৱল উত্তৰ গাজাতেই 10 লক্ষাধিক লোক গৃহহীন হ'বলগীয়া হৈছে ইজৰাইলৰ আক্ৰমণত। কেৱল আকাশমাৰ্গেৰে চলোৱা আক্ৰমণতে 10 লক্ষাধিক লোক গৃহহীন হৈছে। 270,000ৰ অধিক লোক ৰাষ্ট্ৰসংঘই স্থাপন কৰা আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে। দুয়োপক্ষৰ এই পৰ্যন্ত 5,000+ লোকে প্ৰাণ হেৰুৱাইছে। গাজা ষ্ট্ৰীপতে কেৱল 1,000ৰো অধিক শিশুৰ মৃত্যু হৈছে। চিকিৎসালয়, শিক্ষানুষ্ঠান সকলো ধ্বংসস্তূপত পৰিণত হৈছে। কেৱল আকাশমাৰ্গেৰে চলোৱা আক্ৰমণতে ইমান পৰিমাণৰ ক্ষয়ক্ষতি হৈছে, আৰু যদি স্থলপথেৰে আক্ৰমণ চলোৱা হয় তেতিয়াহ'লে বিগত 9 দিনৰ যি ক্ষয়ক্ষতি, সেয়া এদিনতে তাতকৈও বেছি ক্ষয়ক্ষতি হ'ব বুলি আমেৰিকাই প্ৰকাশ কৰিছে। আৰু সেয়েহে সততে মানৱ অধিকাৰৰ কথা কৈ অহা আমেৰিকা যুক্তৰাষ্ট্ৰই এই দিশসমূহৰ প্ৰতি লক্ষ্য ৰাখিয়ে ইজৰাইলৰ গ্ৰাউণ্ড অপাৰেশ্যনত বাধা প্ৰদান কৰিছে, য'ত কৈছে যে যদি ইজৰাইলে এই আক্ৰমণ চলায় সেয়া হ'ব মহাভুল। কিন্তু তাৰ পৰিৱৰ্তে, তাৰ সমান্তৰালকৈ ইজৰাইলৰ ৰাষ্ট্ৰসংঘৰ প্ৰতিনিধিয়েও স্পষ্টকৈ কৈছে যে আমাৰ গাজা দখল কৰাৰ লক্ষ্য নহয়, আমাৰ লক্ষ্য হ'ল হামাছ নিষেধ কৰা। লক্ষণীয় হ'ব এই ইউ টাৰ্ণ, আমেৰিকা যুক্তৰাষ্ট্ৰৰ ইউ টাৰ্ণে এই যুদ্ধখনৰ গতি প্ৰশমিত কৰিব নে পৰৱৰ্তী সময়ছোৱাত ই আন এটা মোৰ লব।